বনমনি বিহকল বৰ্তমানৰ সময়ত বন্ধু ছবিখনে খুব জনপ্ৰিয়তা অৰ্জন কৰিছে আপোনালোকে যদি এই ছবিখন চাইছে নিশ্চয় কমেন্ট কৰি জনাব আৰু ফিডবেক এটা দিবলৈ নাপাহৰিব বনমনি বিহকল আজিৰ এই ভিডিঅটোত লৈ আহিছো ননিলিমৰ কিছুমান জানিবলগীয়া আচৰিত তথ্য আপোনালোকেও জানি আচৰিত হ'ব যদি আপোনালোকেও জানিবলৈ ইচ্ছুক তেনেহলে ভিডিঅটো সম্পূৰ্ণকৈ চাই থাকিব বনমনিবিসকল আপোনালোকক জনাওঁ যে ননিলিমে জন্মগ্ৰহণ কৰিছিল 1982 চনৰ 22 ছেপ্টেম্বৰ তাৰিখে নাহৰকটীয়াত বৰ্তমান ননিলিমৰ বয়স হৈছে 40 বছৰ ননিলিমক শৰীৰ চৰ্চাত বেছি গুৰুত্ব দিয়া দেখিবলৈ পোৱা যায় সেইবাবে নয়নিলিম এতিয়াও 21-22 বছৰীয়া যুৱক হৈয়ে আছে এই সম্পৰ্কে আপোনালোকৰো মতামত বিচাৰিলো বন্ধুবান্ধীসকল আপোনালোকক জনাওঁ যে ননিলিমৰ পূৰ্বৰ প্ৰেমিকা শ্যামন্তিকা শৰ্মাও ননিলিমতকৈ ডাঙৰ বন্ধুবান্ধীসকল আপোনালোকক জনাওঁ যে ননিলিমৰ পৰিয়ালত আছে আইতাক মাক দেউতাক আৰু এজন ভায়েক ননিলিমে সৰুৰ পৰাই অভিনয় কৰিছিল বিশেষকৈ মঞ্চত অভিনয় কৰিছিল ননিলিমে ননিলিমৰ প্ৰথমখন অসমীয়া ছবি হৈছে ৰংমন ইয়াৰ পিছত দ্বিতীয়খন ছবি হৈছে কুঁৱৰপুৰৰ কুঁৱৰ আৰু তৃতীয়খন ছবি হৈছে এইবাৰৰ বন্ধু অসমীয়া চিনেমাৰ বাহিৰেও ননিলিমে বহুকেইখন ফিচিটিতো অভিনয় কৰিছে ননিলিমে জোনবাই ফিচিটিখনৰ পৰাই বহুতো জনপ্ৰিয়তা অৰ্জন কৰিবলৈ সক্ষম হৈছিল লগতে বহুতো জনপ্ৰিয় অসমীয়া গানতো অভিনয় কৰিছে ননিলিমে অনুসৰীসকল আপোনালোকক জনাওঁ যে শ্যামন্তিকা শৰ্মাৰ পৰা প্ৰেমত প্ৰতাৰণা পোৱাৰ পিছত নয়নিলিম বৰ্তমানলৈকে কোনো ধৰণৰ প্ৰেমৰ সম্পৰ্কত নাই আৰু জানিব পৰা মতে ভৱিষ্যতেও নয়নিলিমে বিবাহত আবদ্ধ নহয় অকলশৰীয়া জীৱনেই ভাল বুলি জানিব দিয়ে এটি ইণ্টাৰভিউ অনুসৰীসকল ননিলিমৰ বিষয়ে জানি আপোনালোকৰ কেনেকুৱা লাগিল নিশ্চয় কমেণ্ট কৰি জনাব এনেদৰেই অসমীয়া চেলিব্ৰিটিসকলৰ নতুন নতুন ফেক্ট জানিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল নটিফিকেশ্যনটো অল কৰি ল'ব ধন্যবাদ